কমেন্ট বক্সত গৈ কমেন্ট কৰি জনাওক যে দোকানখন কিয় ভাঙিলে, আৰু ভিডিঅ'টো যিমান পাৰে শ্বেয়াৰ কৰক, শ্বেয়াৰ কৰক যাতে মোৰ দোকানখনৰ নিচিনাকৈ যাতে বেলেগৰ দোকানখন নাভাঙক। দোকান নহয়, এখন মোৰ ঘৰৰ নিচিনা। কাৰণ চাওক, মই ৰাতিপুৱাৰ পৰা আবেলি সময়লৈকে মই যিহেতু ইয়াতে থাকোঁ, ৰাতিপুৱাৰ পৰা আবেলি সময়লৈকে যিহেতু মই ইয়াতে থাকোঁ, এইখনেই মোৰ হৈছে ঘৰ। আৰু এই ঘৰখন যেতিয়া ভাঙি দিছে, মানুহক মই বুজাব নোৱাৰোঁ কেনেকুৱা মোৰ লাগি আছে মানে অন্তৰ। দোকানখন কিয় ভাঙিলে মোক, সেইটো এটা মোৰ ডাঙৰ প্ৰশ্নবোধক। কাৰণ মই কাকো অন্যায় কৰা নাই, মই সদায় হাঁহি ফূৰ্তি ধেমালি ধুমুলা কৰি মানুহৰ লগত মই টাইম স্পেণ্ড কৰোঁ, আৰু সেই সময়খিনি মোক মানুহখিনিয়ে কিয় এনেকুৱা হতাশ দিলে। মানুহবোৰ সঁচাই কিন্তু স্বাৰ্থপৰ, মই এটাই গম পালোঁ, মানুহবোৰ আজিৰ দিনত চব স্বাৰ্থপৰ। আৰু তাৰ বাদে মোৰ একো ক'ব লগা নাই, ভিডিঅ'টো ইমানেই আছিলে, আৰু আপোনালোককো দেখুৱালোঁ মোৰ মানে পঢ়া শুনা কৰি কাম বন নাপালোঁ, হাঁ কাম বন নাপাই বোলো এনেকৈ সৰু সুৰাকৈ দোকান এখনকৈ খুলিলোঁ। আৰু দোকানখন খোলাৰ পিছত এতিয়া মোৰ পৰিস্থিতি হৈছে এইটো যে দোকানখন বেলেগে মোৰ ভাঙি পেলালে। নমস্কাৰ বন্ধুসকল, আজি একচুৱেলি মই ভিডিঅ' বনাম বুলি ভবা নাছিলোঁ। এইখন যে দেখিছে, এইখনে আছিলে মোৰ দোকানখন, আৰু দোকানখন এনেকুৱা এটা পৰিস্থিতি কৰি দিব বুলি ময়ো ভবা নাছিলোঁ। আজি ৰাতিপুৱা হঠাতে সদায় ৰেগুলাৰ যিদৰে দোকানখন খুলিবলৈ আহোঁ সেইদৰে দোকানখন খুলিবলৈ আহিলোঁ, আৰু খুলিবলৈ আহি এনেকুৱা দেখিলোঁ আজি দোকানখন মানে কালি ৰাতি কোনোবাই ভাঙি পেলাই থৈ দিছে। কিয় ভাঙিছে কি কথা মই নাজানো মানে, আৰু মোৰ ওপৰত কিহৰ শত্ৰু সেইটো মানে পূৰণ কৰিবৰ কাৰণে মোৰ লগত কৰিছে কৰ লাখ, কিন্তু মোৰ দোকানখনে তোক কি কৰিলে, দোকানখনে তোক কি কৰিলে, দোকানখন তই কিয় ভাঙিলি ন, মানে মানুহবোৰ কিয় ইমান নিষ্ঠুৰ। দোকানখনে জানো মানুহক কিবা কৰিছে, একো নাই কৰা নহয়। এয়া চাওক, এতিয়া মোৰ পিছফালে চাই লওক, দোকানখনৰ গতিটো এনেকুৱা কৰি থৈব লগা হৈ গৈছে। এইফালে বেক চাইডে দেখিছে গোটেই বাঁহ এনেকৈ চব ভাঙি পেলাই থৈ দিছে। ৰাতিপুৱা আহি পাইছোঁ গোটেই দোকানখন মানে ভাঙি পৰি আছে। মানুহবোৰ কিয় এনেকুৱা, আপোনালোকেও চাওক, আপোনালোকে যিমান পাৰে শ্বেয়াৰ কৰক, মানে যিসকল মানুহ আছে যিমান পাৰে শ্বেয়াৰ কৰক। এতিয়া দোকানখন যধে মধে, ইয়াত দেউতায়ো এনেকৈ কাম বন ক্ষতি কৰি এই দোকানখনৰ লগত লাগি থাকিব লগা হৈছে। এইফালে ভাইটিও ইয়াত দোকানতে এনেকৈ ব্যস্ত হৈ আছে। এতিয়া চব দোকানখনৰ চাৰিওফালে গোটেই অৱস্থাই নাই মানে দোকানখন, আপোনালোকে চাই লওক। মই বেক কেমেৰা দি দেখুৱাই দিছোঁ কি কৰি কি অৱস্থা আছিলে, কি কৰি দিলে আপোনালোকে চাই লওক এবাৰ। চব দেখিছে গোটেই ত্ৰিপাল চিপাল চব ফালি পেলাই থৈ দিছে। এনেকৈ বাঁহখিনি মই লাষ্টত এনেকৈ চাইড কৰি থৈ দিছোঁ, গোটেই অৱস্থা নাই। লাষ্টত এতিয়া মই এনেকৈ ছাতি লৈ পেলাই দোকানখন খুলিব লগা হৈছে। এতিয়া মই ছাতিটো লৈ পেলাই এনেকৈ দোকানখন খুলিব লগা হৈছে। আপোনালোকেও চাওক, উপায় নাই মানে, গম পাইনে, ইমান সৰু এখন দোকান সেই মানুহে এনেকৈ এজনো ভাঙি দিব লাগে, হা দোকানখনে কি কৰিলে, আপোনালোকে মোক ন্যায় দিয়ক, মানে ন্যায় দিয়ক যে আপোনালোকে এইটো যিমান পাৰে শ্বেয়াৰ কৰক যে দোকানখনে কি কৰিলে, দোকানখন এনেকুৱা কিয় কৰিবলগীয়া হ'ল, হা। এয়া চাওক, ওপৰত ত্ৰিপাল চিপাল লগাই থোৱা আছিলে, ধুনীয়াকৈ বনাই থৈছিলোঁ, যেনেকৈ নহওক সৰু সুৰাকৈ বনাই থৈছিলোঁ যে মানুহ দুনো আহি পেলাই অকণমান বহিব মেলিব কিবা কিবি এটা খাব মেলিব এনেকৈ বুলি বনাই থৈছিলোঁ, কিন্তু এনেকুৱা যে কৰিব মইও ভবা নাছিলোঁ। কিয় এনেকুৱা কৰিলে ৰাইজ, আপোনালোকে বিচাৰ কৰক। আৰু একেবাৰে সাধাৰণ মানুহ আমি, আৰু সাধাৰণভাৱে দোকান এখন এনেকৈ খুলি পেলাই চলি আছিলোঁ হাইৱে কাষত, এইটোৱে হৈছে হাইৱে কাষত এনেকৈ খুলি চলি আছিলোঁ, আৰু দোকানখন কি কৰিলে মানুহে ভাঙি দিলে। আমি কি অনিষ্ট কৰিছোঁ ন, দোকানখন খুলি যেনে তেনে দুবেলা দুমুঠি খাই আছোঁ, আৰু মানুহে তাকে কিয় এনেকুৱা কৰিব লাগে। আমিতো কাকো একো অন্যায় কৰা নাই, নিজে কষ্ট কৰিছোঁ, নিজে খাইছোঁ মেলিছোঁ আছোঁ যেনে তেনে। চাওক আপোনালোকে নিজে ভাবি চাওক দোকানখনৰ পৰিস্থিতি কি কৰিলে। আৰু দেখিছে এয়া দেউতাই এতিয়া ওপৰত বনাই আছে, এনেকৈ বনাই থাকিব লগা হৈছে, দেখিছে চাই লওক। আপোনালোকেও কমেণ্ট কৰি জনাওক, এইবোৰ মানুহ নহয়, একচুৱেলি মানুহ নহয়, এইবিলাক দানৱ হয়। মদ খাই মদত মাতাল হৈ এইখন কৰিছে, এইবিলাক কাম কৰিছে। আৰে দোকানখন জানো ঘৰ নহয়, দোকানখন কিয় এনেকৈ ভাঙিব লাগে, আপোনালোকে নিজে কমেণ্ট বক্সত গৈ কমেণ্ট কৰি জনাওক যে দোকানখন কিয় ভাঙিলে। আৰু ভিডিঅ'টো যিমান পাৰে শ্বেয়াৰ কৰক যাতে মোৰ দোকানখনৰ নিচিনাকৈ যাতে বেলেগৰ দোকানখন নাভাঙক।
দোকান নহয় এখন মোৰ ঘৰৰ নিচিনা। কাৰণ চক মই ৰাতিপুৱাৰ পৰা আবেলি সময়লৈকে মই যিহেতু ইয়াতে থাকোঁ, ৰাতিপুৱাৰ পৰা আবেলি সময়লৈকে যিহেতু মই ইয়াতে থাকোঁ, এইখনেই মোৰ হৈছে ঘৰ। আৰু এই ঘৰখন যেতিয়া ভাঙি দিছে মানুহক মই বুজাব নোৱাৰোঁ কেনেকুৱা মোৰ লাগি আছে মানে অন্তৰ। দোকানখন কিয় ভাঙিলে মোক, সেইটো এটা মোক ডাঙৰ প্ৰশ্নবোধ। কাৰণ মই কাকো অন্যায় কৰা নাই, মই সদায় হাঁহি ফূৰ্তি ধেমালি ধুমুলা কৰি মানুহৰ লগত মই টাইম স্পেণ্ড কৰোঁ, আৰু সেই সময়খিনি মোক মানুহখিনিয়ে কিয় এনেকুৱা হতাশ দিলে। মানুহবোৰ সঁচাই কিন্তু স্বাৰ্থপৰ, মই এটাই গম পালোঁ মানুহবোৰ আজিৰ দিনত চব স্বাৰ্থপৰ। আৰু তাৰ বাদে মোৰ একো ক'ব লগা নাই, ভিডিঅ'টো ইমানেই আছিলে। আৰু আপোনালোককো দেখুৱালোঁ মোৰ মানে পঢ়া শুনা কৰি কাম বন নাপালোঁ, হা কাম বন নাপাই বোলো এনেকৈ সৰু সুৰাকৈ দোকান এখনকৈ খুলিলোঁ। আৰু দোকানখন খোলাৰ পিছত এতিয়া মোৰ পৰিস্থিতি হৈছে এইটো যে দোকানখন বেলেগে মোৰ ভাঙি পেলালে। চাই লওক মোৰ দোকানখন ভাঙি পেলালে, এয়া এইফালে দেউতাই মোৰ বনাই আছে। দিনৰ দিনটো কাম ক্ষতি কৰি, আমাৰ দেউতাও হাজিৰা কাম কৰে, হাজিৰা কাম ক্ষতি কৰি এইফালে দোকানখন বনাই থাকিব লগা হৈছে। কাৰণ এইখিনি কষ্ট কাৰ কাৰণে হৈছে? আজি দোকানখন ভাঙি পেলাই থৈ নোযোৱা হ'লে আমাৰ আজি ধুনীয়াকৈ আমাৰ ঘৰখন চলি থাকিলেহেঁতেন, দোকানখন ভাঙি পেলালে। আপোনালোকে চাই লওক গোটেই মোৰ দোকানখন ভাঙি পেলালে, এইখনেই হৈছে মোৰ দোকানখন। চব ভগা চিগা জুপুৰি দোকানখন আছিলে, দোকানখনো জানো ভাঙিব লাগে। মানুহবোৰ কিয় ইমান স্বাৰ্থপৰ আপোনালোকে কমেণ্ট কৰি জনাওক। চাই লওক মোৰ দোকানখন, মৰমৰ দোকানখন মানুহে ভাঙি পেলালে। এতিয়া দেউতাই বনাই আছে,